Hello everyone, good morning. কি খবৰ আপোনালোকৰ? আশা কৰো আপোনালোকৰ সকলোৰে ভাল, মোৰো ভাল। আৰু আজি আপোনালোকক মই দেখাবলৈ গৈ আছো এভালাঞ্চি লেক। কতনো আছে এই এভালাঞ্চি লেক? বহুত ধুনীয়া এখন ঠাই, সুন্দৰ। গতিকে আপোনালোকে বহুত সংখ্যক মানুহে নাজানে যে এই ঠাইডোখৰ ক'ত আছে আৰু কম সংখ্যক মানুহে যায় ঠাইডোখৰলৈ। গতিকে আপোনালোকে যদি উটিলৈ যাবৰ প্লেনিং কৰি আছে তেতিয়াহ'লে এই ঠাইডোখৰলৈ নিশ্চয় যাব। তেনে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে যিসকলে মোৰ ভিডিঅ'টো চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আপোনালোকে যদি মোৰ চেনেলটো চাই বহুতেই ভাল পায় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰিব। তেতিয়াহে মোৰ আহিব লগা ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব। দেৰি নকৰোঁ, ভিডিঅ'টোলৈ আগবাঢ়োঁ। এভালাঞ্চি লেকৰ ওচৰলৈকে গৈ আছোঁ আৰু গৈ থাকোঁতে ধুনীয়া ভিউ পইণ্ট এটা দেখা পালোঁ। এয়া চাওক আপোনালোকে, ভিউ পইণ্টটো ইমান ধুনীয়া হয়। আৰু ভাবিলোঁ ইয়াতে অলপ সময় ৰখি আপোনালোককো ভিউ পইণ্টটো দেখাওঁ। ইয়াৰ পৰা লেকটো দেখা পায়, অলপমান দেখা পোৱা হৈছে। আমি এতিয়া তালৈকে যাম, তালৈকে যাই আপোনালোকক ধুনীয়াকৈ দেখাম। আমি এতিয়া আহিছোঁ এভালাঞ্চি ৰিজাৰ্ভ ফৰেষ্টত আৰু ইয়াতে বহুত ধুনীয়া এটা লেক আছে। আৰু এইটো উটিৰ বাছ ষ্টেণ্ডৰ পৰা 25 কিলোমিটাৰ দূৰ হয়। আপোনালোকে আহিব, বহুত ধুনীয়া লেকটো। আপোনালোকক মই দেখাই আছোঁ লেকটো। আৰু ইমান জংঘলৰ মাজে মাজে বহুত ধুনীয়া লাগিছে ৰাইড কৰি, বহুত ভাল লাগিছে। আপোনালোকক লেকটো দেখাই আছোঁ। ইমান ভাল লাগিছে, মনটো বহুত ভাল লাগিছে। আৰু টুৰিষ্ট বহুত কমেই আহিছে ইয়াতে। কি ক'ম আৰু, বহুত ভাল লাগে সঁচাকৈ। আপোনালোকে প্লিজ ইয়াতে এবাৰ আহিব। সেইটোৱে আৰু আপোনালোকক দেখাওঁ নিজৰাটো।
চিৰিকটিৰ মাত, তাৰ বাহিৰে কোনো মানুহৰ মাত নাই মোৰ বাহিৰে। বাকী পৰিৱেশটো ইমান ধুনীয়া আৰু খুবেই ভাল লাগিছে মোৰ, একদম শান্ত। কেনেকুৱা পাইছে প্লিজ কমেণ্ট কৰি জনাব নাপাহৰিব। আৰু যিসকলে এতিয়ালৈকে মোৰ পাৰ্ট 1 পাৰ্ট 2 ভিডিঅ' চোৱা নাই তেওঁলোকে যাতে ভিডিঅ'টো চাই, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, আপোনালোকে সকলোৱে যাতে ভিডিঅ'টো চায়। আৰু আজিলৈ এইখিনিয়ে, আকৌ আহিম আপোনালোকৰ মাজলৈ বেলেগ বেলেগ ভিডিঅ' লৈ। তেতিয়াহ'লে আজিলৈকে বাই।